সেইগিলি স্কুললৈ ওলাই দেখোন চাইকেলহে চলাই আছা হা কৈ দিয়া কিবা এটা কোৱা বকে কি কৰিছা চাইকেল চলাই আছোঁ তোমাৰ ইউনিফৰ্মো ৰঙা চাইকেলো ৰঙা ন আজি সোনকালে ওলাই আহি গ'ল যে সেইকাৰণে চলাবলৈ টাইম পাইছে ন লগৰ ৰাজা সেইয়া মাতি দিলে সি আহি যায় লগে লগে সঁচাই নে অঁ ডাঙৰ হ'লে লৈ যাব পাৰিবা তেতিয়া অঁ যোৱা বাই বাই অঁ এই ওম দাদা আহি গ'ল এতিয়া যোৱা নামা চাইকেল থৈ দিয়া যোৱা আঠৈ দিয়াকৈ ওম এটা আহিলা আজি বোলে ভণ্টীয়ে বোলে চাইকেল লৈ যাব বোলে তুমিয়ে চাইকেল লৈ নোযোৱা কি চাইকেল লৈ তাই চাইকেল লৈ যাব বোলে তাৰপিছত বতৰটো বেয়া ৰাতি বৰষুণ দিছিলে আকৌ বৰষুণ দিব নেকি নমেদা বাৰু বতৰটো ঠাণ্ডা ভালেই হৈছে হাই ওৱান গুড মৰ্ণিং ৱেলকাম বেক টু মাই চেনেল আপুনি টিকলিহঁতক স্কুললৈ পঠাই কৰি লৈ পেলাই সেই কাপোৰ কেইটামান ধুইছিলোঁ তাকে বোলো মেলি কৰি লওঁ আৰু বতৰটো ইমান ঠিক নহয় সেইবিলাক ডাৱৰ কৰি আছে সোনকালে বোলো পটককৈ মেলি কৰি লওঁ আৰু লোকৰ এইফালে চবৰে স্কুল চিস্কুল বন্ধ দিলে আমাৰ ইহঁতৰ এতিয়ালৈকে বন্ধেই দিয়ে চব স্কুলবিলাকৰ গম বন্ধ দিলে আমাৰ ইহঁতৰ এতিয়ালৈকে দিয়াই নাইকিয়া জুলাই নোহোৱালৈকে ছয় তাৰিখমানলৈকে স্কুল বহিব বুলি কৈছিলে যে তাকে এসপ্তাহটো গৈ থাকিব লাগিব আৰু চবৰে গৰম বন্ধ আৰামত ল'ৰা ছোৱালীবিলাক আছে আমাৰ এহেঁতৰহে স্কুলখন মানে বহুৱাই থৈ দিছে আৰু উপায়ো নাই বহিলেতো যাবই লাগিব ন কালি এবাৰ পৰীক্ষা শেষ হৈছেহে আৰু এইফালে দুদিনমান বোলে অকণমান ৰেষ্ট চেষ্ট দিও নাই স্কুলডাল বহি আছে সেইফালে ময়ো পতাপত যাওঁ ভিতৰলৈ এই কাপোৰ চাপোৰ ধুই কৰি লৈ আজৰি হৈ লৈছোঁ আৰু বাকী কম বন্ধুবিলাকো কৰি মেলি লৈ আজৰি হওঁগৈ সৰু টিপছ এটা শ্বেয়াৰ কৰোঁ বুলি ভাবিছোঁ তাকে ভিতৰলৈ গৈ লওঁ তাৰপিছত ফ্লিপৰ দেখাই আছোঁ বাৰু চব মানে হেল্পফুল হ'ব বুলি মানে মই ভাবোঁ তাকে ভিডিঅ'টো চাই থাকোঁ সম্পূৰ্ণ শেষলৈকে চাই ৰিলেটেডে গম পাই থাকিব এতিয়া মই ভিতৰলৈ গৈ লওঁ আৰু কি বস্তু বাৰু মই দেখাই আছোঁ বাৰু চাই লৈ পেলাই তাৰপিছত ক'ব হেল্পফুল হয়নে নহয় দুপৰীয়া এইফালে বনাম কালি ঢেঁকীয়া শাক কেইডালমান আনিছিলে সেইকেইডাল ভাজি বনাম আৰু এইফালে ভোট জলকীয়া চাওকচোন খাবলৈ আনিছে আচাৰ বনাওঁ বুলি ক'লেও আচাৰ নেলাগে বুলি ক'লে বনাবলৈ ইয়াৰ বোলে খাব কেকখিনি লৈ যাওঁ ঢেকীয়া এইফালে ভাজি বনাব লাগিব আৰু এইটো চাইডেই জামুক কেইটামান আছে এইফালে জামুকেইটাও লৈ যাওঁ খাব লাগিব কেকেইটা লৈ যাওঁ পটককৈ মই কাটি কুটি যা যোগাৰ কৰি লওঁ আৰু এইফালে বস্তু এটা দেখাম চাব ৰ'ব দেই এই ফ্ৰীজৰ হেণ্ডেলত বান্ধিবৰ কাৰণে এইখন কি কাপোৰ ব্যৱহাৰ কৰিছোঁ জানিছেনে ৰ'ব খুলি পেলাই দেখাই আছে এইখন ধুবও লাগিব সেইকাৰণে লগতে বোলো দেখাই দিওঁ হেণ্ডেলবিলাক মানে সোধা হাতে ধৰিলে খুব লেতেৰা হৈ যায় যে সেইটো কাৰণে কি লগাইছোঁ জানেনে এই সৰু ল'ৰা ছোৱালী যে ডিঙিত যে দিয়া মই তলত ভালকৈ থৈ পেলাই দেখাই আছোঁ সৰু ল'ৰা ছোৱালী যে ডিঙিত যে বান্ধে যে কেঁচুৱাতে জলপান খোৱালে এনেকৈ ডিঙিত বান্ধা এই জনচনৰ কাপোৰবিলাক যে সেইবিলাকতো টিকলি কেতিয়া ডাঙৰ হ'ল কি কৰিম এইকাৰণে এনেকৈ এখন এখনকৈ ইয়াতে মানে সেই ফ্ৰিজৰ হেণ্ডেলডাল ডাইৰেক্ট ধৰিলে লেতেৰা হৈ যায় কাৰণে আৰু টাৱেল বান্ধিলেও মানে ডাঠ হৈ যায় যে সেইটো কাৰণে মানে এইখন কোমলো হয় আৰু এইখন আছেনে নাই মানে গমেই নাপায় কাৰণে এইখন পকাই পেলাই বান্ধি থওঁ এইখন লেতেৰা হৈ গৈছে পটককৈ মইতে ধুই দিওঁ ধুই লৈ পেলাই ইয়াত তেতিয়ালৈকে মই খুব বেলেগ এখন বান্ধি দিম আৰু এইবোৰ এনেই সৰু সৰু কাপোৰ এনেই থাকিহে যায় ন সেইটো কাৰণে পেলাই নিদি এনেকৈ মানে বহুত কামত আৰু ইউজ কৰিব পৰা যায় আৰু ধৰোঁতে ধৰোঁতে কিমান লেতেৰা হৈ গৈছে পটককৈ মই এইখন ধুই দিওঁ আৰু লগতে এইফালে শাক পাচলি কেইডাল কাটি কুটি ৰেডিকৈ লওঁগৈ কাপোৰখন দেখিবলৈ অকণিকা হ'ব পাৰে কিন্তু মানে বহুত কামতে আহে আৰু মই মানে খুব লাহে লাহে মানে কেনেকৈ বান্ধিছোঁ মই ফিটাকেইডাল দেখাই দিবলৈ চেষ্টা কৰিছোঁ আৰু বুজি পাইছেনে নাই ক'ব আৰু এনেকৈ ইউজ কৰি চাব আৰু প্ৰায় মানুহৰ ঘৰতে সৰু সৰু তেনেকুৱা টুকুৰা কাপোৰ থাকেই আৰু ডিঙিত বন্ধা সৰু ল'ৰা ছোৱালী থাকিলেতো ঢেৰ কাপোৰ থাকিবই তেনেকৈ বান্ধি পেলাই চাব আৰু কাপোৰখন মানে খুব কোমল হয় সেইটো কাৰণে মানে ফ্ৰিজৰ হেণ্ডেলত বান্ধিলে ধৰিবলৈও সুবিধা হয় আৰু মানে বেছি ডাঠো হৈ নাথাকে আৰু এনেই মানে বেলেগ পুৰি থকা কাপোৰ এখন এনেকৈ ধুনীয়াকৈ ষ্টাইলত বান্ধি থ'লে দেখিবলৈও ভাল লাগে আৰু এতিয়া মই এডাল বান্ধি দিলোঁ আৰু টিপছটো কেনেকুৱা পাইছে ক'ব আৰু ভাল লাগিলে লাইক চেয়াৰ ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব ভিডিঅ'টো আপোনালোকৰ কাৰণে হেল্পফুল হয়নে নহয় ক'বচোন দেই আৰু মই কিন্তু পৰাপক্ষত এগু কুকুৰা টুকুৰি কাপোৰবোৰ মানে পেলাই নিদিবা এনেকেই ব্যৱহাৰ কৰোঁ লগতে বোলো ভাবিলোঁ আপোনালোকৰ লগতো টিপছটো শ্বেয়াৰ কৰোঁ আৰু কোনোবাই মানে ভাবে যদি তেনেকৈ ট্ৰাই কৰি চাব পাৰিব আৰু হেল্পফুল হয়নে আপোনালোকৰ কাৰণে হেল্পফুল হৈছেনে নাই ভিডিঅ'টো ক'ব আৰু এতিয়া পতাপত যাওঁ মই ভাত বনাওঁগৈ এইফালে অলৰেডি টাইম দেৰি হৈ গৈছেগৈ যে পটাপখন মই বনাই কৰি লওঁ ৰ'ব এইখন ধুবগৈ লাগিব আৰু ঢেকীয়া সেইখিনি ইমানখিনি ঢেকীয়া ইমানখিনিতো বনালে এতিয়া নাখাব ন ইয়াৰ আধা বনাম তাকে ধুনীয়াকৈ চাফাকৈ ধুই পখালি লৈ কাটি লওঁ আৰু এইফালে সেয়া জামুক আছে জামুকো এক খাব লাগিব আগতে মই এইকেইডাল ধুই পখালি লওঁ আৰু এইখন কাপোৰখন এনেকৈ পেলাই কিছুমানেতো এনেকৈ পেলাই দিয়ে ন আৰু ইমান কেনে পেলাই নিদি পেলাই এনেকৈ ব্যৱহাৰ কৰিবচোন বহুত কামত আহে এইখন একদম মই ধোওঁগৈ তেতিয়ালৈকে এইফালে কটা কুটা কৰোঁ এইফালে অলৰেডি বাৰটা বাজিবলৈ হৈ গ'ল এইফালে ঢেকীয়াকেইডাল কাটি ল'লোঁ ঢেকীয়াৰ লগত এতিয়া গুটি আলু দিলে ভাল হয় গুটি আলু নাই কাৰণে বোলো এইকেইটা কঁঠাল গুটিকেইটা গুচাব লাগিব এইফালে ঢেকীয়াখিনি মানে এডাল এডালকৈ ভালকৈ গুচাইছোঁ ভালকৈ চাফাকৈ নুগুচালে অকণ বেয়া লাগে যে কিবা পোক চোক থাকে বুলি কৰি আৰু এইফালে সেই ৰাতিপুৱা কঁঠাল গুটি মানে কঁঠাল ফালিছিলে কঁঠালবিলাক ইমান গৰম পৰিছে খাবলৈ মন নাযায় গুটিকেইটা উলিয়াই ৰাখিছিলোঁ এইফালে ধুই ৰাখিছিলোঁ পটককৈ লৈ যাওঁ ৰ'দলৈ এইকেইটা আহি পেলাই আহি গুচামি এইকেইটা ৰ'দত দি থৈ আহোঁ তেতিয়ালৈকে শুকাই থাকিব আৰু কঁঠাল মানে ইমান চবেই নাখাই যায় এই গুটিকেইটা ৰ'দাই থ'লে মানে পিটিকা চিটিকা বনালে খাই আৰু এইফালে টিকলিক গা পা ধুই ৰেডি টিকলিক একদম পূৰা গা পা ধুই লৈ পেলাই ৰেডি হৈ আছে এইফালে ৰাজহ গা ধুৱাই আছে হা মচুৰ দালি অকণমান বনালোঁ আৰু এইফালে পাপাৰ কাৰণে অকণমান বনালোঁ এইফালে মগু দালি সেইকাৰণে মচুৰ দালি কমাই বনাইছোঁ আৰু এইটো চাইডে এইফালে আলু ভাজি অকণমান বনালোঁ আৰু এইটো চাইডে কঁঠাল গুটি অকণমান পিটিকা বনালোঁ মাছ অকণ আছিলে মাছখন ফ্ৰাই কৰি দিলোঁ আৰু এইফালে ঢেঁকীয়া আৰু কঁঠাল গুটিৰ ভাজি বনালোঁ ঢেঁকীয়া ভাজি কোনোবাই নাখাবও পাৰে যে সেইকাৰণে আলু ভাজি অকণ অপশ্যন মানে ৰাখি দিছোঁ আৰু এইফালে ভোট জলকীয়া দি পেলাই কঁঠাল গুটি এইফালে পিটিকা বনালোঁ আৰু এইফালে আমৰ ছিজন যেতিয়া ভাতৰ লগতো আম লাগিবই টিক্লিকক সেইদিনা আম কাটিলোঁ আৰু এইফালে অলৰেডি বাজি গ'ল এটা জলা জলি ভাত দিওঁ এতিয়া খাই লৈ পেলাই অকণমান জিৰাবলৈ যাওঁতে আৰ্জেণ্টকৈ কেকৰ অৰ্ডাৰ এটা আহিল তাকে মানে ধুমা ধুম বোলো বনাওঁ আৰু ফালে দিনৰ পৰা ব্লগটো কণ্টিনিউ কৰি আছোঁ যে তাকে পটককৈ মই কেকটো বেক হ'বলৈ দি লওঁ আৰু এইফালে এতিয়া বাজিছে আঢ়ৈটামান বাজিবলৈ হৈছে আৰু চাৰিটা চাৰে চাৰিটামানত কেকটো নিমহি বুলি কৈছিলে যে কাৰণে জল্লা জলদি মই এইফালে কেকটো বেক কৰোঁ আৰু ফালে গৰমো বেছি যে আৰু বনাই থকা মাজতহে মই ভিডিঅ' চিডিঅ' কৰি নাথাকোঁ পটককৈ মই কেকটো বেক কৰি লওঁ আইচিং কৰি মেলি পাৰিলে লাষ্টত বাৰু ডিজাইনটো অকণমান দেখাই দিবলৈ চাম বাৰু একদম টোপনটো আহিছিলে তেনেকুৱাতে ফোনটো আহি গ'ল যে এতিয়া অৰ্ডাৰটো অহাৰ পিছত আকৌ নকৰিলেও নহ'ব ধুনা ধুন নাই এইফালে জল্লা জলি কেকৰ বেটাৰটো বনাবলৈ লৈছোঁ আৰু এইফালে পানী লৈছোঁ প্ৰিমিক্স দি বনাবলৈ লৈছোঁ যে সেইকাৰণে পানী আৰু অকণমান তেল দি দিলেই হৈ যাব আৰু এইফালে প্ৰিমিক বেটাৰটো ৰেডি কৰোঁ মানে তেতিয়ালৈকে প্ৰেছাৰ কুকাৰটো প্ৰিহিট কৰি লৈছোঁ আৰু লগতে এইফালে পতাপত বেটাৰটো ৰেডি কৰোঁ আৰু লগতে এইফালে কেক দিনটো অকণমান ৰিফাইন তেল অকণমান দি গ্ৰীজ কৰি লৈছোঁ আৰু এতিয়া জল্ডা জল্দি মই বেটাৰটো বনাই ৰেডি কৰোঁ আৰু এইফালে মোৰ বেটাৰটো ৰেডি হৈ গ'ল আৰু অকণমান ইয়াতে ইয়াত ট্ৰাঞ্চফাৰ কৰি ল'ম আৰু এগ্লাছ কে'ক বনালে এইটোৱে ভাল হয় বেছি মানে বস্তু ঝামেলা নাথাকে যে কাপৰি মিক্সটো থাকিলে জল্ডা জল্দি একদম কেক মানে বনাই ৰেডি হৈ যায় আৰু এইফালে প্ৰেছাৰ কুকাৰত মই চল্লিছ মিনিটমানৰ কাৰণে কেকটো বেক হ'বলৈ দিম এইফালে এইটো কেকটো বেককৈ ল'লোঁ আৰু এইফালে ফ্ৰিজত বিছ মিনিটমানৰ কাৰণে এইফালে ঠাণ্ডা হ'বলৈ দিছিলোঁ আৰু এইফালে ক্ৰীম বিটকৈ লৈছোঁ আৰু এইফালে কিমান তলত আইচ চাইচ দি পেলাই মানে বিট কৰিবলগীয়া হৈছে গৰমত আৰু এইফালে তিনিটা বাজি গ'ল চাৰিটা বজাত দিমহি বুলি কৈছিলে পতাপত মই কেকটো বনাই লওঁ তাৰপিছত বাৰু ফাইনেল ডিজাইনটো দেখাই আছোঁ জল্ডা জল্দি কেকটো এইফালে আইচিং কৰোঁ তিনিটা লেয়ত কেকটো কাটি ল'লোঁ আৰু এতিয়া এইফালে চেনি পানী দি চৌকৈ ল'ম অকণ অকণকৈ চেনি পানী দিলে তেতিয়া কেকটো খাবলৈ খুব ছফ্ট হয় আৰু আগতে মই কেক বনোৱাৰ ভিডিঅ' দিছোঁৱেই কিন্তু প্ৰায়বোৰ ব্লগত মানে কয় কোনোবাই অকণমান কেক আইচিং কৰা ভিডিঅ'বোৰ দিবলৈ যে সেইটো কাৰণে অকণ অকণ পাৰিলে বাৰু দেখাই গৈছোঁ আৰু নহ'লে ইমান গৰম আৰু এইফালে অৰ্ডাৰটো হৈ গ'ল আৰ্জেণ্ট দুঘণ্টামানৰ ভিতৰত দিব লাগে আৰু গোটেইখিনি দেখুৱাই থাকিবলৈ পচিবল নহয় যিমানখিনি পাৰোঁ বাৰু ক্লিপটো ইয়াতে এডিট কৰি পেলাই ফাৰ্ষ্ট ফৰৱাৰ্ড কৰি দিছোঁ নহ'লে লাহে লাহে দেখুৱাব লাগিব ভিডিঅ'টো বহুত বেছি দীঘল হৈ যায় যে সেইকাৰণে অকণ অকণ কি ক'ড পাউনৰ ইয়াতে এডকৈ দিছোঁ ক্লিপটো আৰু এইফালে ছেকেণ্ড লেয়াৰটো দি ল'লোঁ আৰু ইয়াতে আকৌ ক্ৰীম দি ল'লোঁ এতিয়া ভালকৈ ছাইডত গোটেইখিনি ক্ৰীমখিনি দিয়াকৈ ক্ৰাম ক'ড কৰি ল'ম আৰু লগতে ছাইডবিলাক ভালকৈ ফিনিচিং কৰি গৈছোঁ আৰু এতিয়া ক্ৰাম ক'ড কৰি ল'লোঁ এতিয়া কেকটো অকণমান মই বিছ মিনিট বা পঁচিছ মিনিটমানৰ কাৰণে কেকটো অকণ ঠাণ্ডা হ'বলৈ দিম গৰমত মানে ক্ৰীমবিলাক মেল্ট হৈ হৈ যায় যে সেইটো কাৰণে ফ্ৰিজত থৈ থৈ কামখিনি কৰিবলগীয়া হৈ যায় এতিয়া মই বিছ পঁচিছ মিনিট কিমান সময় পাৰোঁ ঠাণ্ডা হ'বলৈ দি লওঁ তাৰপিছত বাকীখিনি ডিজাইন কেনেকৈ কৰি আছোঁ বাৰু সম্পূৰ্ণ শেষলৈকে চাই থাকক তেতিয়া গম পাব পোন্ধৰ মিনিটমানৰ কাৰণে কেকটো মই এইফালে ফ্ৰিজত থৈ ল'লোঁ আৰু এইফালে এতিয়া পতাপত মই ডিজাইনটো কমপ্লিট কৰোঁ আৰু এইফালে আৰ্জেণ্ট অৰ্ডাৰ বেছি সময় থ'বলৈ টাইমেই নহ'লে এতিয়া মই ডিজাইনটো বনাই লওঁ তাৰপিছত সম্পূৰ্ণ গোটেইটো দেখাই এইটো কেকটো সম্পূৰ্ণ বনাই পেলাই হৈ গ'ল আৰু ইফালে ডিজাইন অলপ কাম বাকী আছে আৰু নামটো লিখিবলৈ বাকী আছে অকণমান বোলো এইফালে বনাই থাকোঁতে দেখাই দিওঁ আৰু হয় বনাই থকাৰ মাজত দেখুৱাই থকা নাই ইমান গৰম ন ক্ৰীমবিলাক মেল্ট হৈ যায়হে যে সেইকাৰণে দেখাই থকা নাই এইফালে অকণমান ছুগাৰ বিধ আৰু সৰু সৰু ডিজাইন দিবলৈ বাকী আছে এইখিনি মই পটকত কমপ্লিট কৰি লওঁ আৰু এইফালে সেইয়া ঘৰৰ আনাৰ্ছ লাগিছে তাকে পাৰি আনি থৈছিলে যে তাকে অকণমান পিছত এইকেইটাও কাটিব লাগিব তো পটককৈ মই এইফালে ডিজাইনটো কমপ্লিট কৰি লওঁ তাৰপিছত বাৰু দেখাই আছোঁ ঘৰৰ আনাৰ্ছ এই জাপানী আনাৰস হ'বলৈ কেনেকুৱা ডাঙৰ ডাঙৰ এইটো অকণমান ভালকৈ পকা নাই এইটো ভাল পকিছে এই একদম ধুনীয়া জোখৰ পকি গৈছেগৈ একদম মস্ত ডাঙৰ তাকে এইটোকে কাটি দিওঁ সেইফালে আনাৰছটো কাটি ল'লোঁ আৰু কেনেকুৱা মিঠা নহয় টিকলিহঁতক দিবলৈ লৈ যাওঁ ৰ'ব এটা বেয়া ওলাল এটা কাটি দিয়া টিকলি খাবলৈ মিঠা নে মিঠা খোৱা কাইলৈ পৰা পুহিব লাগিব এইফালে সন্ধিয়া ধূনা চাকি দিগ কৰি লৈ পেলাই এইফালে আজৰি হৈ আহিছোঁ আৰু এইফালে যাওঁ টিকলিখতক কিবা এটা খাবলৈ বনাই দিওঁগৈ আৰু এইফালে দিনটো দৌৰা দৌৰি হৈ আছে আৰু অথনি কেকটো মানে বনাই কৰি লৈ সম্পূৰ্ণ ডিজাইনটো দেখুৱাবলৈ নহ'ল পটককৈ মানে আৰ্জেণ্ট অৰ্ডাৰটো আহি গ'ল যে দি দিবলগীয়া হৈ গ'ল বনাই পেলাই পিছত দেখাম বুলি ক'লোঁ নাম চাম লিখা পিছত দেখুৱাবলৈ থাকি গ'লগৈ দৌৰা দৌৰিকৈ লৈ গ'ল আৰু ফটো চটো এখনো উঠাবলৈ নহ'লগৈ গৈ পেলাই যিখন মানে বনাইছোঁ তাকে ক্লিপখন একে এড কৰি দিম আৰু এইফালে পটককত যাওঁ মই কিবা এটা ডিক্লিক পটক খাবলৈ দি কৰি লওঁগৈ আৰু এইফালে খাবলৈ দিলেহে ডিকলিকৈ পঢ়িব নহ'লে নপঢ়েই নহয় এই ন খাবলৈ নিদিয়ালৈকে নপঢ়িব তেনেকৈ এইফালে সিফালে ঘূৰি থাকিব তাৰ পটককৈ যাওঁ মই খাবলৈ দিম কিবা এটা বনাই কৰি লওঁগৈ আৰু লগতে ব্লগটো সামৰি দিওঁ ৰাতিপুৱাৰ পৰা এনেকেই কণ্টিনিউ ব্লগ এটা কৰিলোঁ সৰু সুৰাকৈ দিনটো ক্লিকত কৰিলোঁ মেলিলোঁ লগতে আপোনালোকক শ্বেয়াৰ কৰিলোঁ আৰু ফালে টিকনিকতো স্কুল খুলি আছে যেনিবা আৰু এই জুলাই এক তাৰিখ নাহালৈকে মানে একেদিন পঠাম বুলি ভাবিছোঁ তাৰপিছত এক তাৰিখৰ পৰা স্কুল নপঠাওঁ তাৰপিছতো স্কুল খোলাই থাকিব কিন্তু এওঁ কৈছে এক তাৰিখৰ পৰা নালাগে যাবলৈ লগতে এতিয়া ব্লগটো সামৰি দিওঁ আশা কৰোঁ আজি ব্লগটো চাই ভাল পালে পুনৰ এটা নতুন ব্লগত আকৌ লগ পাম আজিলৈ আহিলোঁ বাই বাই